গুড মৰ্ণিং। আৰু সেয়া চাওক, আমাৰ ছাৰে পুৰা কামত লাগি গৈছে ৰাতিপুৱাই। আৰু এইফালে কাম কৰা মানুহজনে অকণমান কোৰ মাৰি থৈ গৈছিলে, এখেতে পুৰা ঢোলঢুলীয়া চাফা কৰি দিলে ৰাতিপুৱাই পুৱাই। আজি ডিউটি নাই, ইভিনিং ডিউটি আছে, ৰাতিপুৱা নাই বাবে ৰাতিপুৱা একেলগে মৰ্ণিং ৱাক কৰি আহিলোঁ। তাৰপাছত এতিয়া এখেতৰ কামত লাগি গৈছে আৰু মই কামত লাগি গৈছোঁ। এখেতৰ কামখিনি অকণমান ভিডিঅ' কৰি আপোনালোকক দেখুৱাই দিছোঁ, এনেকুৱা কামবোৰ চায়ো ভাল লাগে নহয় জানো, সেইবাবে। আৰু ইয়াতে আমি খেতি লগাম এতিয়া, আৰু সেয়া মই ৰোৱা লাও ধুনীয়া হৈছে। আমাৰ বেবি উঠাই নাই, আমাৰ বেবি উঠাই নাই, উঠা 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 বেবি উঠা। হামু হোৱাই নাই নেকি? উঠা উঠা উঠা, দাদা ভাত খাব এতিয়া, উঠা। উঠা মা, উঠা উঠা বেবি উঠা। হ'ব হ'ব হ'ব, উঠিব। আমাৰ বেবি উঠিলে দেই, এতিয়া ব্ৰাছ কৰি আছে। গুড মৰ্ণিং, ধুনীয়াকৈ মুখখন ধুই দিয়া দেই। নমস্কাৰ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল। মই আছো নাই মৰণ্যতি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলোৱে ভালেই আছে। আৰু ৰাতিপুৱাৰ পৰা আজি কাম কৰোঁতে অকণমান গা ধোঁতে দেৰি হ'ল, ৰাতিপুৱা এবাৰ থৈছোঁ কিন্তু মোৰ নিজৰ কামখিনি কৰোঁতে অকণমান দেৰি হ'ল। আজি কাপোৰ ধুলোঁ, ঘৰ চাফা কৰিলোঁ এনেকৈয়ে। তাৰপাছত এতিয়াহে মই ভাত বনাবলৈ যাব ওলাইছোঁ। এতিয়া 12টা বাজি গ'ল আৰু চাটা খোৱা হৈ গ'ল, বাৰু চাটা খালোঁ। আজি মই আপোনালোকক মোৰ সম্পূৰ্ণ নিজা পদ্ধতিৰে এটা পটলৰ সুন্দৰ ৰেচিপি আপোনালোকলৈ আগবঢ়াম বুলি ভাবিছোঁ। আপোনালোকে ভিডিঅ'টো শেষলৈ চাব, চাই কমেণ্ট কৰি এইবোৰ জনাবলৈ নাপাহৰিব ভিডিঅ'টো চাই কেনে পালে। আৰু আপুনি যদি মোৰ চেনেলত আজি প্ৰথম আহিছে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে যিটো বেল আছে সেইটো বজাই দি অল কৰি দিবলৈ একেবাৰে নাপাহৰিব। বলক তেন্তে আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু ৰেচিপি বনাবলৈ বাকীখিনি যা যোগাৰখিনি কৰি লওঁ। এইফালে ছোৱালী এটি কি কৰি আছা, কি লৈছা? এতিয়া আহিছোঁ পাকঘৰলৈ আৰু পটলখিনি এনেকৈ কাটি লৈছোঁ। কাটি মেলি ফ্ৰাই কৰি আছোঁ, অকণমান নিমখ দিছোঁ, হালধি দিয়া নাই, কলা পৰি যাবৰ বাবে। আপোনালোকে পটলটো গোটা কৰিও ল'ব পাৰিব। আৰু এইফালে আছে সৰিয়হ, আদা, নহৰু, পিঁয়াজ, জলকীয়া, এইখিনি গ্ৰাইণ্ড কৰি ল'ম। আৰু এইফালে মোৰ পটল ফ্ৰাই কৰা হৈ গ'ল। আৰু বেহাৰ শাক আছিলে, এখেতে বজাৰৰ পৰা আনিছিলে, সেইখিনি কাটি ৰাখিছিলোঁ, সেইখিনি এতিয়া প্ৰথমে ভাজি লওঁ। আৰু মই কাঁচকলো কাটি ৰাখিছিলোঁ, সেইখিনিও ভাজি লওঁ। বেহাৰ শাক ভজা হৈ গ'ল, এতিয়া মই কাঁচকলখিনি ভাজি আছোঁ আৰু এয়া কাঁচকলখিনি ঢাকি দিছোঁ। তাৰপাছত মই এতিয়া সেইখিনি গ্ৰাইণ্ড কৰি ল'ম, যিখিনি সৰিয়হ, আদা, নহৰু, পেষ্ট সেইখিনি আছিলে, এতিয়া গ্ৰাইণ্ড কৰি ল'লোঁ। আৰু আমাৰ কলখিনিও ভজা হৈ গ'ল। এতিয়া আমি ৰেচিপিটোলৈ আগবাঢ়োঁ। ইয়াত তেল গৰম হ'বলৈ দিছোঁ সেইখন কেৰাহীতে, ভাজি বনোৱা কেৰাহীখনতে। আৰু তাতে ফুৰণ দিলোঁ, 3 শিলা তেজপাত দি দিলোঁ, 2টা শুকান জলকীয়া ভালকৈ লৰাই দিছোঁ, এক্সট্ৰাকৈ আৰু পিঁয়াজ কাটি নিদিলোঁ, গ্ৰাইণ্ডাৰতে গ্ৰাইণ্ড কৰি দিছোঁ যেতিয়া। আৰু গোটেইখিনি মই ইয়াতে দি দিছোঁ, অকণমান সময় ভালকৈ ফ্ৰাই কৰি লৈছোঁ আৰু গ্ৰাইণ্ডাৰটো আওফালে দি দিছোঁ। এইখিনি পানী হৈ যাবলৈ দিম আৰু আপোনালোকৰ নিজৰ ইচ্ছা অনুযায়ী মছলাখিনি দিব পাৰিব। আৰু মোৰ ওচৰত যি মছলা আছিলে সেইখিনিয়ে মই ব্যৱহাৰ কৰিছোঁ, জিৰা, ৰঙা জলকীয়া গুড়ি, মিট মছলা, হালধি এনেকৈ। আৰু আপোনালোকৰ ইচ্ছা অনুযায়ী ব্যৱহাৰ কৰিব মছলাখিনি। আৰু এতিয়া এইখিনি পানী হৈ যাবলৈ দিম, যেতিয়া পানীখিনি হৈ গ'ল তেতিয়া আকৌ গ্ৰাইণ্ডাৰটো আওফালি নিজৰ আন্দাজ অনুপাতে পানীখিনি দি লৈছোঁ, ভালকৈ উতলিবলৈ দিছোঁ। তাৰপাছত ভাজি ৰখা পটলখিনি দি দিছোঁ আৰু এতিয়া অকণমান সময় পটলখিনি দি উতলিবলৈ দিছোঁ। তাৰপাছতে অকণমান চেনি দিছোঁ, 1/2 চামুচ, আৰু এইখিনি ভালকৈ উতলিবলৈ দিছোঁ, ভালকৈ লৰাই দিছোঁ। তাৰপাছত মই দিছোঁ সোৱাদ অনুযায়ী নিমখ, আৰু নিমখখিনি দি ভালকৈ উতলিবলৈ দিছোঁ। তাৰপাছত ডাঙৰ চামুচেৰে 1 চামুচ ভিনেগাৰ দিছোঁ, আৰু ভিনেগাৰে মেইন হয় এই ৰেচিপিটো, গতিকে ভিনেগাৰখিনি দিবলৈ নাপাহৰিব। আৰু ভিনেগাৰখিনি দিয়াৰ পাছত এটা খুব ধুনীয়া কালাৰ আহে, ইয়াত দেখিছে নহয় আপোনালোকে, আৰু খুব ধুনীয়া খাবলৈ সোৱাদ হয়। আপোনালোকে ৰুটি, পুৰি, চিহৰ লগত খাই খাব পাৰে, ভাতৰ লগতো খাব পাৰে। আৰু এতিয়া আমাৰ পটলৰ ৰেচিপি হৈ গ'ল, মই গেছ অফ কৰিলোঁ
আপোনালোকক দেখুৱাই দিলোঁ আৰু খাবলৈ বহুত সোৱাদ হয় এনেকৈ যদি আপোনালোকে খাই পোৱা নাই আৰু আপোনালোকে পটলটো গটাকৈ ল'ব পাৰিব মই তেনেকৈয়ে সৰু সৰুকৈ পিচ কৰি লৈছোঁ আপোনালোকে গটাকৈ ল'ব পাৰিব বিচাৰিলে আৰু এতিয়া আমি খাই লওঁ তাৰপিছত আপোনালোকক লগ পাই আছোঁ বহুত সময়ৰ পাছত আপোনালোকক লগ পাইছোঁ সন্ধিয়া হ'ল আৰু মোৰ সন্ধিয়াৰ কামখিনি শেষ আৰু দুপৰীয়া ভাত খাই মেলি উঠি অকণমান জিৰণি ল'লোঁ তাৰপাছত আৰু ভিডিঅ' কৰা নহ'ল এতিয়াহে মোবাইলটো হাতত তুলি লৈছোঁ আৰু পটলৰ ৰেচিপি খুব খাবলৈ সোৱাদ আছিলে আপোনালোকক জনাই দিলোঁ আৰু লগতে এতিয়া মই এটা কাম কৰিব ওলাইছোঁ ল'ৰা ছোৱালীৰ স্কুলৰ ড্ৰেছ ইস্ত্ৰি কৰিবলৈ ওলাইছোঁ সেইখিনি কৰি মেলি ৰন্ধা বঢ়া কৰিম আৰু আজি চিকেন বনাম বুলি ভাবিছোঁ চিকেন আজি বেলেগ ধৰণে বনাম আপোনালোককো দেখুৱাম চাই থাকিব আপোনালোকে আজি অলপ বেলেগ ধৰণৰকৈ বনাম চিকেন সেইবাবে আপোনালোকৰ লগত শ্বেয়াৰ কৰিম চাই থাকিব ভিডিঅ'টো শেষলৈকে এতিয়া মই কাপোৰখিনি ইস্ত্ৰি কৰি লওঁ আৰু এয়া মই কাপোৰ উলিয়াই লৈছোঁ এতিয়া ইস্ত্ৰি কৰি লওঁ তাৰপাছত আপোনালোকক লগ পাই আছোঁ এতিয়া মোৰ ইস্ত্ৰি কৰা হৈ গ'ল আজি বেছি কৰা নাই দুটা দুটা শ্বাৰ্ট কৰিছোঁ ল'ৰাৰ লংপেণ্ট এটা কৰিছোঁ আৰু ছোৱালীৰ স্কাৰ্ট ইস্ত্ৰি কৰাই আছে গতিকে সেইবাবে ইমানখিনি নকৰিলোঁ সেইখিনিও কৰিলোঁ এতিয়া ছোৱালী অকণমান পঢ়ুৱাওঁ হাই এভৰিৱান এতিয়া আহিছোঁ পাকঘৰত মাংস বনাবলৈ আৰু প্ৰথমে কুকাৰত বইল কৰি ল'লোঁ মাংসখিনি মুৰ্গীৰ মাংস হয় আজি এতিয়া বেলেগ ধৰণে বনাম বুলি আপোনালোকক কৈছোঁ এতিয়া মই কেৰাহীত বনাম আৰু বইল কৰা পানীখিনিও মই পেলাই নিদিওঁ সেইখিনিও মই ব্যৱহাৰ কৰিম আপোনালোকে চাই থাকিব শেষলৈকে এতিয়া তেলখিনি গৰম হৈ অহাতে মই ফুৰণখিনি দিছোঁ তেজপাত দিছোঁ শুকান জলকীয়া দিছোঁ আৰু সেইখিনি ভালকৈ লৰাই দিছোঁ আৰু অকণমান চেনি দিছোঁ চেনিখিনি সম্পূৰ্ণভাৱে গলিবলৈ দিছোঁ হেতাখনেৰে লৰাই দি আছোঁ আৰু গেছ মই মিডিয়াম ফ্লেমতে ৰাখিছোঁ আৰু এতিয়া সম্পূৰ্ণকৈ চেনি গলি গ'ল আৰু এতিয়া মই ইয়াতে গ্ৰাইণ্ড কৰি ৰখা আদা নহৰু পিঁয়াজ গোটেইখিনি ইয়াতে দি দিছোঁ আৰু ভালকৈ লৰাই দিছোঁ আৰু এতিয়া ইয়াতে মই মোৰ ওচৰত থকা মছলা ব্যৱহাৰ কৰিছোঁ ৰেড চিলি গুড়ি জিৰা গুড়ি মিট মছলা চিকেন মছলা হালধি গোটেইখিনি দি ভালকৈ লৰাই দিছোঁ আৰু সম্পূৰ্ণকৈ আদা নহৰু কেঁচা গোন্ধ যোৱালৈকে মই ধুনীয়াকৈ ফ্ৰাই কৰি আছোঁ আৰু যেতিয়া মোৰ ফ্ৰাই কৰা হৈ গ'ল তাতে মই তিনি চামুচ ডাঙৰ চামুচেৰে তিনি চামুচ জোখৰ গাখীৰ দিছোঁ আপোনালোকে দৈও দিব পাৰিব মই গাখীৰ দিছোঁ বইল কৰি ৰখা গাখীৰ আৰু আপোনালোকৰ ওচৰত যদি দৈ থাকে দৈ দিব পাৰিব দুচামুচমান আৰু এতিয়া সম্পূৰ্ণ মোৰ ভজা হৈ গ'ল এতিয়া মই মাংসখিনি ধুনীয়াকৈ দি দিলোঁ বইল কৰি ৰখা মাংসখিনি আৰু হেতাখনে লৰাই লৰাই মছলাখিনি গোটেইখিনি লগাই দিছোঁ আৰু এনেকৈ মাংস বনালে কম সময়তে হয় আৰু খাবলৈ বহুত সোৱাদ হয় আৰু মাংস খুব ধুনীয়াকৈ সিদ্ধ হয় আৰু এতিয়া মই ইয়াতে সোৱাদ অনুযায়ী নিমখখিনি দি ল'ম আপোনালোকেও নিজৰ সোৱাদ অনুযায়ী নিমখখিনি দি ল'ব আৰু নিমখখিনি দি মেলি এটাখনেৰে খুব ধুনীয়াকৈ লগাই দিছোঁ মাংসত এয়া চব ধুনীয়াকৈ লগাই দিছোঁ আৰু মই ইয়াতে এতিয়া বইল কৰি ৰখা যিখিনি মোৰ পানী আছিলে সেইখিনি প্ৰথমে অকণমান দি লৈছোঁ আৰু এইখিনি পানী হৈ যোৱাৰ পাছত বাকীখিনি মই গোটেইখিনি পানীয়ে দি দিম আৰু এতিয়া মই সেইখিনি হৈ যোৱাৰ পাছত গোটেইখিনি পানীয়ে মই দি দিছোঁ এয়া চব গোটেইখিনি বইল কৰা পানীখিনি দি দিছোঁ আৰু মই এক্সট্ৰাকৈ পানী নিদিওঁ আৰু মাংস মোৰ খুব ধুনীয়াকৈ সিদ্ধ হৈ গৈছে আৰু এয়া এতিয়া মই গৰম মছলা অকণমান দি দিলোঁ গৰম মছলাখিনি দি হেতাখনেৰে খুব ধুনীয়াকৈ লৰাই দিছোঁ আৰু অকণমান সময় ধুনীয়াকৈ উতলিবলৈ দিম তাৰপাছতে হৈ যাব আমাৰ মাংস আৰু অতি সহজতে কম সময়তে আৰু সোৱাদ লগাকৈ বনাব পৰা এটা মাংসৰ ৰেচিপিৰ টিপছ আপোনালোকলৈ আগবঢ়ালোঁ কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব লগতে দুপৰীয়া বনোৱা পটলৰ ৰেচিপিটো কেনেকুৱা হৈছে সেয়াও জনাবলৈ নাপাহৰিব আৰু এতিয়া মোৰ মাংস হৈ গ'ল গেছ অফ কৰিলোঁ আৰু আজি তেতিয়াহ'লে ভিডিঅ'টো ইমানতে সামৰিছোঁ পুনৰ এটা নতুন ভিডিঅ'ত লগ পাম আজিলৈ তেন্তে বাই বাই গুড নাইট